নমস্কার, কথা পাতো আহক। এই অনুষ্ঠানলে আপনালোক আটাইকে মই অর্চনা বৰঠাকুৰে আদৰণি জনাইছো। আশা কৰো আপনালোক আটাই কুশলে আছে। আজি মোৰ কাৰণে অকণমান সুকীয়া ধৰণৰ আজি কথা পাতো আহকৰ অতিথিৰ সৈতে। মোৰ মাত্ৰ কিছু আজি দিনটোতহে আচলতে পৰিচয় হৈছে আৰু তেওঁৰ বিষয়ে জানিবলৈ বহুত ইচ্ছাও আছে। তেওঁ ডক্টৰ ৰীতা চৌধুৰী বাইদেউৰ সৈতে কথা পাতো আহকৰ ভিডিঅ' কেইটা চাই তেওঁ আগ্ৰহ প্ৰকাশ কৰিলে যে মই কথা পাতো আহকৰ অতিথি হ'ব বিচাৰোঁ। আচলতে মোৰ এই কথাটো খুব ভাল লাগিছে, এই যে নিজৰ ইচ্ছাৰে কিছু কথা মোৰ সৈতে পাতিব বিচাৰিছে, কিছু মনৰ কথা আপোনালোকক জনাব বিচাৰিছে। আৰু তেওঁৰ বিষয়ে মই যিমানখিনি গম পালোঁ, মোৰ লাগিলে যে এনেকুৱা জীৱনে হয়তো আমাৰ এই সময়ত এই ভিডিঅ'টো চাই থকা সকলকো কিন্তু মটিভেট কৰিব পাৰে, সদৰ্থক চিন্তাৰ প্ৰতি আগ্ৰহী কৰিব পাৰে। আজি কথা পাতো আহকত মোৰ সৈতে আছে নগাঁৱৰ পৰা জ্যোতিকা শইকীয়া। জ্যোতিকা, তোমাক অনুষ্ঠানলৈ আদৰণি জনাইছো। ধন্যবাদ বা, আজিৰ এই অনুষ্ঠানটোৰ অতিথি হবলৈ পাই মই নিজকে ধন্য মানিছো। আৰু এই সময়ত এই ভিডিঅ'টো যিসকলে চাই আছে সকলোকে মই মোৰ মৰম আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছো, লগতে তোমালৈ বহুত বহুত ধন্যবাদ। জ্যোতিকা, মোৰ কাৰণে এইটো কথা পতাৰ সময়ত এটা অন্য ধৰণৰ অভিজ্ঞতা। ইচ্ছাৰে, নিজ ইচ্ছাৰে আৰু অনুষ্ঠানটোত অংশ লবলৈ তুমি আগ্ৰহ প্ৰকাশ কৰিলা, কিয় বাৰু? হয়, আচলতে মই তোমাৰ এই কথা পাতো আহকৰ যিটো অনুষ্ঠান, সেইটো মই নিয়মীয়াভাৱে পৰিদৰ্শন কৰোঁ, চাওঁ সদায় মই। আৰু চাই পেলাই মই অনুভৱ কৰিলোঁ যে সকলোৱে ইয়াত নিজৰ জীৱন সংগ্ৰামৰ কথা প্ৰকাশ কৰিছে বা তাক অতিক্ৰমী তেওঁলোকে কিদৰে আগবাঢ়িছে সেই কথা জনাইছে। আৰু আমি বা মই ভাবোঁ যে সদায় তেনেকুৱা ধৰণৰ কাহিনীয়ে আমাক প্ৰেৰণা যোগায়, আমাক নিজা নিজাকে কাম কৰিবলৈ সদায় প্ৰেৰণা যোগায়। গতিকে মই ভাবিলোঁ যে মই যিখিনি যিদিন অতিক্ৰম কৰি আহিলোঁ তাৰ পৰা যদি কিছুমান উপকৃত হয় তেতিয়াহ'লে তাত মই ভাবোঁ যে মোৰ একো ক্ষতি নহয়। সেয়েহে মই তোমাৰ লগত যোগাযোগ কৰিলোঁ আৰু তেনেকৈ ভাবিলো যে কথা পতাটো উচিত হ'ব বুলি। এতিয়া জ্যোতিকা, মই বহুত বেছি যদিও মই গম পোৱা নাই, কিন্তু যিমানখিনি গম পাইছো তুমি যথেষ্ট সাহসেৰে জীৱনৰ মুখামুখি হৈছা। হয়, আৰু সেই কথাখিনি ক'বৰ কাৰণে আজি কথা পাতো আহক এই মঞ্চখন তুমি বাছি লৈছা। তোমাৰ অকণমান শৈশৱৰ পৰা আৰম্ভ, তোমাৰ তোমাৰ একেবাৰে সৰু কালৰ পৰা কোৱাচোন, তোমাৰ যাত্ৰাটোৰ বিষয়ে অকণমান জনোৱা। হয়, মই জন্ম হৈছিলোঁ 1992 চনত। এটা দৰিদ্ৰ পৰিয়ালতে জন্মগ্ৰহণ কৰিছিলোঁ আৰু জন্মগ্ৰহণ কৰোঁতে মই এখন ভৰি নোহোৱাকৈ জন্মগ্ৰহণ কৰিছিলোঁ। মোৰ বাওঁ ভৰিখন সম্পূৰ্ণ নাছিলে আৰু এক প্ৰকাৰে ক'ব গ'লে আজিৰ মানে সমাজে যিটো আখ্যা দিয়ে যে ফিজিকেলি চেলেঞ্জ এগৰাকী ব্যক্তি হিচাপে মই জন্মগ্ৰহণ কৰিছিলোঁ। আৰু যেতিয়া লাহে লাহে মই ডাঙৰ হৈ আহিছিলোঁ, ডাঙৰ হৈ আহোঁতে চুচৰিছিলোঁ বা যেতিয়া অলপ জানা হৈছিলোঁ খোজকঢ়াৰ বয়সত, তেতিয়া মাহঁতে মোক দুখন হাতত দুডাল পেং তুলি দিছিলে আৰু মই পেঙত ভৰ দি পেলাই খোজকাঢ়িবলৈ শিকিছিলোঁ। আৰু সৰুৰ পৰাই মই মানে সাংস্কৃতিক দিশটোৰ প্ৰতি আগ্ৰহো আছিলোঁ। আমাৰ ঘৰখনত তেনেকুৱা এটা পৰিৱেশ আছিলে, মোৰ দেউতা হওক বা মা হওক তেনেকুৱা এটা বেকগ্ৰাউণ্ডৰ পৰা আহিছিলে। যদিও মানে আমি ইকনমিকেলি অলপমান উইক আছিলোঁ, কিন্তু আমাৰ মাহঁতৰ যিখিনি সংস্কাৰ বা যিখিনি শিক্ষা দিব লাগে সেই সকলোখিনি মই পাইছিলোঁ মাহঁতৰ পৰা। মই 5 বছৰ বয়সতেই প্ৰথম মঞ্চত বৰগীত পৰিৱেশন কৰিছিলোঁ আৰু সেয়া বৰগীতৰ কোনো আনুষ্ঠানিক শিক্ষা মোৰ নাছিলে, মোৰ মা আৰু দেউতাই শিকাইছিলে। তাৰপিছত যেতিয়া লগৰ বন্ধু বান্ধৱীসকল স্কুল যোৱা দেখিছিলোঁ, স্কুল যোৱাৰ বয়স নহওঁতেই ময়ো স্কুল যাব বিচাৰিছিলোঁ আৰু মোৰ মায়ে সদায় মোক কোচত লৈ পেলাই স্কুলত থৈ আহিছিলগৈ। তাৰপিছত নামভৰ্তি নকৰাকৈ মই ক্লাছত যেতিয়া ভাল পাৰফৰ্মেঞ্চ দেখাইছিলোঁ তেতিয়া স্কুলৰ ছাৰ বাইদেউসকলেই মোক স্কুলত নাম লগাই দিছিলে
আৰু দিয়াৰ পিছত মই পাস কৰি গৈছিলোঁ আৰু মাহঁতে কৈছিল যে তাই যেতিয়া গৈছিল না মই তোমাক অকণমান ৰখাইছো তুমি যেতিয়া স্কুললৈ তোমাৰ মায়ে তোমাক কুছত লৈ গৈছিল কিন্তু স্কুলত যিখিনি চলা ফিৰা কৰিব লগা হৈছিল সেইখিনি সময়ত তোমাক তোমাৰ বন্ধুসকলে বা তোমাক তোমাৰ শিক্ষকসকলে সহায় কৰিছিল নে কেনেদৰে তুমি হয় স্কুলৰ ছাৰ বাইদেউসকলে মোক যথেষ্ট সহায় কৰিছিলে আৰু মই যিহেতু বেংলৈ খোজকাঢ়িবলৈ শিকিছিলোঁ তেনেকৈও মই নিজৰ কামবিলাক কৰিবলৈ লৈছিলোঁ তেনেকৈ আৰু দেউতায়ো মোক অনা নিয়া কৰিছিলে তাৰপিছত মই ক্লাছ ফ'ৰত যিহেতু স্কুল চেঞ্জ কৰিব লাগে স্কুল চেঞ্জ কৰি মই হাই স্কুলত গৈছিলোঁ হাই স্কুলতো ছাৰ বাইদেউসকলে যথেষ্ট মৰম কৰিছিলে মই পঢ়া শুনাটো যিহেতু ভাল আছিলোঁ মানে ছাৰ বাইদেউসকলৰ মতে ক্লাছৰ মই ফাৰ্ষ্ট গাৰ্ল আছিলোঁ বা সাংস্কৃতিক দিশতো মই স্কুলৰ ফাংচনবোৰত গান গাইছিলোঁ খেল ধেমালিবোৰতো মই পাৰ্টিচিপেট কৰিছিলোঁ যিখিনি মই পাৰিছিলোঁ তো ছাৰসকলৰ মই মানে ক'ব গ'লে মৰমৰ ছাত্ৰী আছিলোঁ আৰু সেইখিনিত মোৰ যথেষ্ট সহায় কৰিছিল মোৰ মা দেউতাই কোনোদিন মোক এইটো ভাবিবলৈ দিয়া নাছিল যে তোমাৰ যিহেতু এখন ভৰি নাই গতিকে তুমি সমানে পঢ়া শুনা কৰিব নোৱাৰিবা সমানে তুমি নাচ গান কৰিব নোৱাৰিবা সেইবোৰ অনুভৱ কৰিবলৈ মোক দিয়া নাছিলে মা দেউতাহঁতে কিন্তু তথাপিও বিভিন্ন সময়ত এনেকুৱা পৰিস্থিতি আহিছিল কেতিয়াবা লগৰ ল'ৰা ছোৱালীয়ে মোৰ লগত একেলগে যাবলৈ হয়তো লাজ পাইছিলে যে তাইৰ যিহেতু ভৰি এখন নাইকিয়া কিন্তু এটা দিশৰ পৰা আকৌ ভাল পাইছিল যে মই পঢ়া শুনাত ভাল আছিলোঁ বা বাকী ক্ষেত্ৰত মই আগ্ৰহ আছিলোঁ সেই ছাইডটো মোৰ ভাল পাইছিলে কিন্তু যেতিয়াই মোৰ লগত ক'ৰবালৈ যোৱাৰ কথা আহিছিলে বা তেনেকুৱা ধৰণৰ বিষয়বোৰত তেওঁলোকে অকণমান ইতঃস্তত বোধ কৰিছিলে সেইবোৰে মোক দুখো দিছিল কেতিয়াবা কিন্তু ঘৰত সেই পৰিৱেশটো যিহেতু মই পোৱা নাছিলোঁ কেতিয়াবা মই সেইফালৰ পৰা যে নাই তেওঁলোকে কৰিলেও মোকতো মা মা দেউতাই মোক একো কোৱা নাইকিয়া সেই আত্মবিশ্বাসটো মোৰ আছিলে আৰু সৰুৰে পৰাই মই যেতিয়া সৰু সৰু ল'ৰা ছোৱালীবোৰক দেখিছিলোঁ তেতিয়া মোৰ মানে এটা হেঁপাহ আছিলে সেই সৰু ল'ৰা ছোৱালীবোৰক লৈ কিবা এটা কাম কৰাৰ আৰু তেতিয়াই মোৰ মনত অনাথ আশ্ৰমৰ কথাটো আহিছিলে হয়তো মই শুনিছিলোঁ পঢ়িছিলোঁ ক'ৰবাত আৰু পঢ়াৰ পিছতে মোৰ মন আছিল যে ভৱিষ্যতে মই ভালকৈ পঢ়িম নিজকে নিজৰ ভৰিত থিয় কৰাম আৰু কৰি পেলাই মই সেইসকল মানুহৰ কাৰণে মই কাম কৰিম কিবা মই নিজৰ অনাথ আশ্ৰম খুলিম এই ভাৱটো মোৰ সৰুৰ পৰাই আহিছিলে আৰু মই খুব বেছি মৰম আকলোৱা আছিলোঁ লগতে মানুহক খুব সহজে বিশ্বাস কৰিছিলোঁ আৰু এনেকুৱা নাছিল মোক যদি যোনে যিটো কয় সেই কথাটো মই বিশ্বাস কৰি লৈছিলোঁ আচলতে খুব সহজভাৱে তাত যে কিবা খুব ক্ৰিটিকেল কণ্ডিশ্যন থাকিব পাৰে সেই কথাবোৰ আচলতে আজিও মই ভাবিব নোৱাৰোঁ কোনোবাই এটা কথা কৈ দিয়াৰ লগে লগে মই ভাবোঁ যে হয় সেই মানুহজনে যিখিনি কৈছে সেইটোৱে সঁচা তেনেকৈ ভাবিছিলোঁ যিসকল দৰ্শকে চাই আছে মই তেখেতসকলক অকণমান এই কথাখিনি মই অকণমান ক'ব বিচাৰিছো জ্যোতিকা জ্যোতিকাৰ ঘৰ নগাঁও চলচলিত জ্যোতিকাই কৈছে যে জন্মতে তাইৰ এখন ভৰি নোহোৱাকৈ তাইৰ জন্ম হৈছে সচৰাচৰ কি হয় যেতিয়া তেনেকুৱা এটা শিশুৰ জন্ম হয় তেতিয়া ঘৰখনত আচলতে বৰ বেলেগ ধৰণৰ এটা পৰিৱেশ হয় যে এই শিশুটি কেনেকৈ ডাঙৰ কৰিম কেনেদৰে আগবঢ়াই নিম জ্যোতিকাৰ পিতৃ মাতৃক এই ক্ষেত্ৰত ধন্যবাদ দিব লাগিব যে তেওঁলোকে তেওঁলোকৰ ছোৱালীগৰাকীক কিদৰে স্বনিৰ্ভৰশীল হ'ব পাৰি বা ডাঙৰ সপোন এটা দেখিব পাৰি তেনেকুৱা ধৰণৰ এটা পৰিৱেশ দিছে হয়তো মই নাজানো জ্যোতিকাই সমাজৰ পৰা কেনেকুৱা ধৰণৰ দৃষ্টি তেওঁ পাইছিল বা তেওঁ কেনেকুৱা ধৰণৰ পৰিৱেশৰ মাজেৰে সেইবিলাক ক্ষেত্ৰত যাব লগা হৈছিল বা আত্মীয় স্বজনৰ পৰা কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ মুখামুখি হৈছিল সিমানখিনি কথা মই নাজানো কিন্তু মই যিমান দূৰলৈকে দেখিছোঁ এটা পৰিৱেশত এনেকুৱা এটি শিশুৰ প্ৰতি এনেকুৱা এটা এনেকুৱা এজনী ছোৱালীৰ প্ৰতি সমাজৰ বহুত সময়ত দেখা যায় যে যিটো ক'ব পাৰে আণ্ডাৰ এষ্টিমেট কৰে যে তাই নোৱাৰিব তাইক সেইটো নিদিবা তাই সেইটো নোৱাৰিব তাইক নক'বা এনেকুৱা ধৰণৰ পৰিৱেশ এটা আহে গতিকে তোমাৰ লগত তেনেকুৱা কিবা হৈছিল নেকি তেনেকুৱা ঘটনা ঘটিছে বহুত মই যেতিয়া মেট্ৰিক পাছ কৰিলোঁ মেট্ৰিক পাছ কৰাৰ পিছত হায়াৰ ছেকেণ্ডেৰীত পঢ়িব লগা হ'ল
তেতিয়া হায়াৰ ছেকেণ্ডেৰীলৈও দেউতাই চাইকেলেৰে অনা নিয়া কৰিছিলে আৰু তেতিয়া মই কেতিয়াবা মোৰ লগৰ বন্ধু বান্ধৱীৰ লগতো অহা যোৱা কৰিব লগা হৈছিল কেতিয়াবা ক্লাছ সোনকালে শেষ হৈ গৈছিলে দেউতাই যিহেতু খেতি কৰিছিল মোৰ কেতিয়াবা পথাৰৰ পৰা আহি নাপায়হি আনিবলৈ যাবৰ কাৰণে তেতিয়া আহিব লগা হয় মই আৰু সদায় হয়তো তেওঁলোকে মোক আনিবলৈ বেয়া পাইছিলে কেতিয়াবা প্ৰকাশ কৰিছিল যে নাই আজি মই নিব নোৱাৰিম মোৰ গাটো খুব বেয়া বা তোমাক নিলে ঘৰত মোক গালি দিব মই কষ্ট পাম আচলতে মই বুজি পাইছিলো যে তেওঁলোকে বেয়া পাইছিলে মোৰ লগত তেনেকে যাবৰ কাৰণে প্ৰকাশ কৰিবলৈও তেওঁলোকে বেয়া পায় সেইটো ডাইৰেক্টলি আৰু সেই কথাখিনি মই বুজি পাইছিলো গতিকে মই আমনি কৰা নাছিলো মই ৰৈ থাকো দেউতা যোৱালৈ আৰু দেউতা যেতিয়াই গৈ পায় তেতিয়াই মই আহিছিলো তাৰপিছতে হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত মই নগাঁও কলেজত এডমিশ্যন ললো তাত ফিলচফি মেজৰ লৈ পেলাই আৰু সেই সময়টোত কি আছিলে যে যিহেতু ঘৰৰ মোৰ ইকনমিক কণ্ডিশ্যনটো বৰ এটা বিশেষ ভাল নাছিলে টিউচনৰ কাৰণে মোক মাহঁতে টিউচন দিব নোৱাৰিছিল কিন্তু এটা মেজৰ ছাবজেক্ট ল'ম ঘৰত যিহেতু গাইড কৰিব পৰা মানুহ নাছিলে গতিকে মই সহায় ল'বই লাগিব বেলেগৰ পৰা এই ক্ষেত্ৰত মোৰ দুই এগৰাকী বন্ধু বান্ধৱীয়ে একেবাৰে সহায় নকৰাকৈ থকা নাছিলে তেওঁলোকে তেওঁলোকৰ নোটছবোৰ মোক দিছিলে কিন্তু তাৰ মাজতে কিছু সংখ্যকে বেয়া পাইছিল যে আমি পইচা দি টিউচন কৰিছো আৰু তাইক এনেই নোটছবোৰ কিয় দিব লাগে এনেকুৱা আহিছিল আৰু সেই সময়ত তেওঁলোকৰ মনত সেইটো কথা অহাটো স্বাভাৱিক আছিলে কাৰণ সিমানখিনি মেচিয়ৰিটি নাছিলে সেইটো বয়সত বা ভাবিবলগীয়া কথাও মই ওপৰতে নোটছখিনি পাম তেওঁলোকে টিউচন কৰিব পইচা দিব সেইটো কিছুমানৰ সহ্য হোৱা নাছিলে কিন্তু মই তেনেকৈয়ে কৰি গৈছিলোঁ আৰু এই ক্ষেত্ৰত মোক স্কুল মানে কলেজৰ ছাৰ বাইদেউসকলেও সহায় কৰিছিলে তেওঁলোকে যিমানখিনি পাৰিছিলে সহায় কৰিছিলে গতিকে তেনেকে আগবাঢ়িছিলো কিন্তু সেই সময়তে মোৰ ঘৰলৈ দুৰ্যোগ নামি আহিছিল যে মোৰ মাৰ কেঞ্চাৰ ধৰা পৰিছিলে মাৰ ইউটাৰাছ কেঞ্চাৰ হৈছিলে আৰু সেই সময়খিনিত মই খুব ডিপ্ৰেশ্যনত গৈছিলো আচলতে কাৰণ মোৰ কাৰণে মা সকলো আছিলে যে মা নোহোৱা পৃথিৱীখন মই কেতিয়াও কল্পনা কৰিব পৰা নাছিলো কাৰণ মায়ে মোক যিমানখিনি বুজি পায় সিমানখিনি মোক বেলেগে কেতিয়াও বুজি পোৱা নাছিলে বা বুজি পাব নোৱাৰে গতিকে সেই সময়ছোৱাত যেতিয়া গম পাইছিলো প্ৰথম যে মা কেঞ্চাৰ হৈছে বুলি মই ঘণ্টাৰ পিছত ঘণ্টা পঢ়াৰ কিতাপটোৱে বহি থাকোঁ কিন্তু মই পঢ়াত কনচেনট্ৰেশ্যন কৰিব নোৱাৰোঁ মই একো পঢ়িব পৰা নাছিলো কিন্তু মেজৰৰ ছোৱালী হিচাপে মই যথেষ্টখিনি পঢ়িব লগা হৈছিলে মোৰ ইংলিছ মিডিয়াম আছিল যিহেতু গতিকে সেই সময়খিনিত খুব এটা মানে মোৰ কাৰণে এটা দুৰ্যোগ বুলিয়ে ক'ব লাগিব ভাইটি সৰু আছিল তেতিয়া সি মেট্ৰিক দিব আৰু সেইবাৰ তেনেকে মই ডিগ্ৰীৰ তিনিটা বছৰ খুব এটা ভাল পাৰফৰ্মেঞ্চ দিব নোৱাৰিলোঁ মাৰ লগত লাগি থাকোঁতে গ'ল আৰু শেষৰ ফালে মা মানে ব্ৰেইনটো বেয়া হৈ গৈছিলে সম্ভৱ চাগে মায়ে খুব ভাবিছিলে যে যিহেতু এটা ধাৰণা আছিল কেঞ্চাৰ হ'লে মানুহ কেতিয়াও নাবাচে মায়ে ভাবিছিল মইটোতো মৰি যাম মই মৰাৰ পিছত মোৰ ছোৱালীজনী আৰু মোৰ ল'ৰাটো কি হ'ব কাৰণ ঘৰত তেনেকুৱা দেউতাৰ চাকৰি নাছিলে বা ছোৱালীজনী কি হ'ব ভৱিষ্যতলৈ এনেকুৱাবিলাক চিন্তা আছিলে আৰু সেই সময়টোত মই যথেষ্ট ডিপ্ৰেশ্যনত ভুগিছিলোঁ মানে মই ইন্ট্ৰভাৰ্ট হৈ গৈছিলোঁ মই কাৰো লগত কথা বতৰা পতা বন্ধ কৰি দিছিলোঁ কাকো একো কথা খুলি কোৱা নাছিলোঁ মাত্ৰ মই কান্দিছিলোঁ আৰু কান্দি থাকিছিলোঁ মই খুব এটা বেয়া চিটুৱেশ্যন হৈ গৈছিলে সেই সময়খিনিত আৰু দেউতাহঁতক গম পাব দিয়া নাছিলোঁ যে মই তেনেকুৱা এটা কণ্ডিশ্যনত ভুগি আছোঁ কাৰণ মাকে মাৰ যত্নই ল'বনে দেউতাই সেই সময়ত মোৰ মানে মানসিক যিটো অৱস্থা তাৰ যত্ন ল'ব তেনেকৈ মা ঢুকাইছিলে মই যেতিয়া গ্ৰেজুৱেশ্যনৰ ফাইনেল ইয়াৰ ষ্টুডেণ্ট আছিলোঁ পৰীক্ষা হৈ আছিল মোৰ পৰীক্ষাৰ মাজতে মা ঢুকাইছিলে মোৰ তথাপিও তেনেকৈ পৰীক্ষা দিছিলোঁ মই আৰু তেতিয়া তাৰপিছতো মই এক বছৰলৈ মই সেই ডিপ্ৰেশ্যনটোৰ পৰা ওলাব পৰা নাছিলোঁ ভাবি আছিলোঁ যে এতিয়া কি কৰিম কি কৰিব পৰা যায় আৰু ঠিক সেই সময়তে মোৰ জীৱনলৈ প্ৰেম আহিছিলে যে তাৰ আগতো মোক মই স্কুলত পঢ়ি থাকোঁতে মোক বহুত ল'ৰাই প্ৰপ'জেল দিছিলে হয়তো সেইটো আকৰ্ষণ আছিলে যিটো কিছুমানৰ এনেকুৱা থাকে ন যে খুব পঢ়া শুনাত ভাল ছোৱালী এজনী ভাল লাগে
হয়তো তেওঁলোকৰ মোৰ প্ৰতি তেনেকুৱা আছিলে আৰু তেওঁলোকৰ ধাৰণা মতে মই মানুহক উৎসাহ দিব পাৰিছিলোঁ সেই বিষয়টো লৈ পেলাই চাগে তেওঁলোক মোৰ প্ৰতি আগ্ৰহী হৈছিলে কিন্তু সেই অপৰিপক্ক সময়ৰ প্ৰেম যদিও ভাল লগা অনুভৱ এটা আছিলে কিন্তু এনেকুৱা হৈছিল যে হয়তো সেই সময়ত ময়ো ভাবিছিলো ল'ৰা এজন ভাল পাই আছো যদি মোক পিছত বিয়া নাপাতে কি হ'ব এইটোতো বহুত বেয়া কথা হৈ যাব সেই সময়টোত এনেকুৱা আছিলে আমাৰ সমাজৰ যিবিলাক ধাৰণা যে এজন ল'ৰা ভাল পাইছা মানে তুমি তাৰ লগত বিয়া হৈ যাব লাগিব নহ'লে তুমি বদনামী ছোৱালী হৈ যাবা তেনেকুৱা কিছুমান ধাৰণা আছিলে সেই ধাৰণাবিলাক হয়তো মোৰ মনতো শিপাই গৈছিলে কিছু দূৰলৈকে আৰু তেনেকুৱা হৈছিল আৰু মা ঢুকোৱাৰ পিছতে মোক কাৰোবাৰ মৰমৰ প্ৰয়োজন আছিলে সেয়া এনেকুৱা নহয় যে কোনোবা এজন বিশেষ ব্যক্তি সেয়া হয়তো মোৰ ঘৰৰ ব্যক্তিসকলো হ'ব পাৰে যিহেতু সকলো সেই সময়খিনিত খুব ট্ৰমাত আছিলে গতিকে যেতিয়া মোলৈ প্ৰেমৰ প্ৰস্তাৱ আহিছিলে মই গ্ৰহণ কৰিছিলো আচলতে মই প্ৰথমতে মানুহক খুব বিচাৰ কৰি চাওঁ যে কেনেকুৱা হ'ব পাৰে মানুহজনৰ কেয়াৰ আছে নে নাই মানুহজনৰ নলেজ আছে নে নাই এই বস্তুবিলাক মই খুব বিচাৰ কৰোঁ যে মানুহজনৰ ফ্ৰিকুৱেঞ্চি মোৰ লগত মিলিব নে নাই কিন্তু সেই সময়ত সেই ব্যক্তিজনৰ মাজত সেইখিনি দেখা পাই মই ইচ্ছা প্ৰকাশ কৰিছিলোঁ আৰু সম্পৰ্কটো আগবাঢ়িছিলে কিন্তু যেতিয়াই সম্পৰ্কটো এটা নাম দিয়াৰ সময় আহি পৰিলে সেই ক্ষেত্ৰতে সেই সময়খিনিতে তেওঁ ঘৰৰ আত্মীয় স্বজনৰ কিছু কথা ক'লে যে তোমাক একচেপ্ট নকৰিব মোৰ ঘৰত যিহেতু তোমাৰ এনেকুৱা প্ৰব্লেম তোমাৰ শাৰীৰিক অক্ষমতা আছে গতিকে তোমাক আমাৰ ঘৰত গ্ৰহণ নকৰিব আৰু সেই সময়খিনিত সেই কথাটোৱে মোক বহুত বেছি হাৰ্ট কৰিছিলে আৰু সেই সময়ত মই খুব মানে আৱেগিক হৈ মই ফেচবুকত লিখিছিলো যে ভাল পাবৰ কাৰণে প্ৰেম কৰিবৰ কাৰণে মানুহক দুটা চকু দুখন হাত দুটা ভৰিৰ অতিকে প্ৰয়োজন নেকি হৃদয়ৰ তাগিদা নাথাকে নেকি তেতিয়া বহুকেইজনে মোক কৈছিল যে তেনেকুৱা কেতিয়াও নহয় সঁচা প্ৰেমে মানুহক কেতিয়াও সেইবিলাক নাথাকে তোমাৰ কি আছে কি নাই তেতিয়া মই কৈছো যে মই এই ক্ষেত্ৰত ভুক্তভোগী গতিকে মই জানো প্ৰেমে আচলতে সেই সকলোবোৰ বিচাৰে কিন্তু এতিয়া সেইবোৰ কথা ভাবিলে খুব হাঁহি উঠে যে কি এটা সময় আছিলে সিমানতে আগ নাবাঢ়িলে তেওঁ বেলেগ ছোৱালী বিয়া পাতিলে ঘৰৰ পৰা চাই বিয়া পাতি দিলে তাৰ সেই সময়খিনিও মোক বহুত মানে মানসিকভাৱে যথেষ্ট ক্ষতি কৰিছিলে মানসিক শাৰীৰিক দুয়োটাভাৱেই ক্ষতি কৰিছিলে মই সেই কথাটো ভাবি ভাবি খোৱা বোৱা নকৰিছিলোঁ বিচনাত শুই থাকিছিলো কিন্তু সেই কথাখিনি ৰোমান মই কোনোদিন মোৰ দেউতাক পাবলৈ দিয়া নাছিলোঁ মই জানিছিলো যে সেইবোৰ কথা গম পালে মোৰ দেউতাই খুব কষ্ট পাব সেইকাৰণে কেতিয়াও জানিব দিয়া নাছিলো আৰু মোৰ এটা জিদ হৈছিল যে যদি মোৰ ভৰিখন থাকিলেহেঁতেন মোক নিশ্চয় ভাল পালেহেঁতেন বা তেওঁৰ জীৱন সংগী কৰি ল'লেহেঁতেন আৰু মই তেতিয়া যিখিনি সম্ভাৱনীয়তা আছিলে গুগলত চাৰ্চ কৰিছিলো মানুহ বিচাৰিছিলো এন জি অ' বিলাকৰ সহায় লৈছিলো যে মই মোক ভৰিখন লগাব লাগে আৰু মই মোৰ ফালৰ পৰা যিমানখিনি পাৰিছিলো মই কৰিছিলো কৰি পেলাই অৱশেষত বহুত কিছুমান এন জি অ'য়ে মোক হেল্প কৰিছিলে তেওঁলোকৰ ফালৰ পৰা আৰু আমাৰ নগাঁৱৰ যিখন নৱৰূপ জাতীয় বিদ্যালয় আছে তেওঁলোকৰ এটা এন জি অ' আছে তেওঁলোকে সকলোৱে মিলি পেলাই আৰু আমাৰ পুৰণি গুদাম অঞ্চলৰ ৰাইজে মানে কণ্ট্ৰিবিউট কৰি পেলাই অট্টবুকৰ সৈতে যোগাযোগ কৰি পেলাই মোক এখন আৰ্টিফিচিয়েল লেগ লগাই দিলে কিন্তু সমস্যাটো তাতেই শেষ হোৱা নাছিলে মোৰ ভৰিখন যথেষ্ট সৰু আছিলে মানে যিটো আমাৰ ষ্টাম্প বুলি কয় সেই ষ্টাম্পটো মোৰ যথেষ্ট সৰু আছিলে মই ভালকে প্ৰেচাৰ দিব পৰা নাছিলো কিন্তু মই বহুতখিনি ট্ৰাই কৰিছিলো মোৰ ফালৰ পৰা আৰু মই তাত ছাকচেছো হৈছিলো আৰু তেনেকৈ মই বিশালত প্ৰাইভেটকে জব কৰিছিলো বিশালত কাষ্টমাৰ কেয়াৰত আছিলো মই তাত 8-9 ঘণ্টাকে মই জব কৰিছিলো আৰু সেইটো এটা মোৰ কাৰণে নতুন অভিজ্ঞতা আছিলে মই সৰুৰে পৰাই মানে পোচাকৰ কাৰণে কাষ্টমাৰ কেয়াৰত বহি আছিলো আৰু যেতিয়া মই কেছ কাউণ্টাৰত কাম কৰিছিলো তেতিয়া থিয় হৈ কাম কৰিছিলো মোৰ ভৰিখন আছিল তেতিয়া লগোৱা
আৰু সেইটো মোৰ কাৰণে এটা নতুন অভিজ্ঞতা আছে। মই সৰুৰে পৰাই মানে মই পোচাকৰ প্ৰতি খুব এটা কনচিয়াছ আছিলো। মই জিন্স পিন্ধি ভাল পাইছিলো, মোৰ ভাল লাগিছিল পিন্ধি পেলাই। যেতিয়া ছোৱালীবোৰে জিন্স পিন্ধে মাৰ্জিতভাৱে মোৰ খুব ভাল লাগে। আৰু যেতিয়া ভৰিখন লগোৱাৰ পিছত মই জিন্স পিন্ধি মই নিজক সেইটোৰ ওপৰত দেখা পাইছিলো, মোৰ খুব ভাল লাগিছিল যে মই নৰ্মেল, এতিয়া বেলেগৰ নিচিনাকৈ ময়ো পিন্ধিব পাৰোঁ। কিন্তু এটা অসুবিধা আছিলে যে আৰ্টিফিচিয়েল লেগবিলাক আমি চেঞ্জ কৰি থাকিব লাগে, এক বছৰ দুবছৰৰ মূৰে মূৰে তাৰ কিছুমান ভেলিডিটি থাকে। আমি হয়তো তাৰ যিটো চকেটটো থাকে সেই চকেটটো আমি চেঞ্জ কৰিব লাগে। কিন্তু চেঞ্জ কৰিবৰ কাৰণেও তাৰ প্ৰাইচবিলাক যথেষ্ট বেছি, আৰু প্ৰত্যেকবাৰেতো মোক সেইখিনি পইচা বেলেগে কেতিয়াও দিব নোৱাৰে, কাৰণ এজন মানুহকে সদায় হেল্প কৰি থাকিব নোৱাৰে। গতিকে মই কিছু তেনেকুৱা ধৰণৰ সমস্যাৰ কাৰণে মই এতিয়া ভৰিখন কেতিয়াবা লগাওঁ, কেতিয়াবা নলগাওঁ। আৰু যেতিয়া গৰমৰ দিন হয়, গৰমৰ দিন হ'লে খুব ঘামে, সেইটো ছিলিকন আছিলে যিটো আমি মই ষ্টাম্পটোত সুমুৱাই ল'ব লাগে, সেই ছিলিকনটো ঘামিলে পৰি যোৱাৰ ভয় থাকে। গতিকে মই এতিয়া সেইটো খুব বেছি পৰিমাণে ব্যৱহাৰ নকৰোঁ। কিন্তু মই অন্তৰেৰে এতিয়াও সেইসকল মানুহৰ প্ৰতি কৃতজ্ঞ যিসকলে মোৰ মানে এখন এপ্লিকেশ্যনতে তেওঁলোকে ক'ৰ ক'ৰ মানুহে মোক সহায় কৰিছে, মই তেওঁলোকক আজিও পাৰ্চনেলি চিনি নাপাওঁ। কিন্তু মই মানে প্ৰত্যেকৰে প্ৰতি আজি কৃতজ্ঞ, আজিও কৃতজ্ঞ যে মোক সেইটো জীৱনো তেওঁলোকে দিছে। আৰু এতিয়াও মই আশা ৰাখিছোঁ যে মই ইন ফিউচাৰ তাত ডেভেলপ কৰি হ'লেও মই আকৌ তেনেকৈ ভৰিৰ ওপৰত খাৰা দিমেই, সেই সপোনটো এতিয়াও আছে মোৰ। তাৰপিছত মই লাহে লাহে যেতিয়া মোৰ সম্পৰ্কটো ভাঙোতেও মই যথেষ্ট ডিপ্ৰেশ্যনত গৈছিলোঁ। অলৰেডি মা ঢুকোৱাৰ দুখটো মোৰ যোৱাই নাছিলে। মই মেডিটেশ্যন কৰিব ল'লোঁ গুগলত। মই মটিভেশ্যনেল স্পীকাৰ সন্দীপ মহেশ্বৰীক মই ফ'ল' কৰিব ল'লোঁ। তেখেতৰ কথাবিলাকেও মোক বহুত উৎসাহিত কৰিলে। আৰু তাৰপিছত তেনেকৈ মই যিমানখিনি পাৰোঁ মই নিজক মটিভেট কৰিব চেষ্টা কৰিলোঁ। কিন্তু তথাপিও অকলে কিমান যুঁজিম, মই কাৰোবাৰ ছাপোৰ্ট তেতিয়াও মই বিচাৰিছিলোঁ যে কোনোবাই মোক মানে মোৰ কান্ধত এখন হাত থওক, কওক যে এইটো এনেকৈ কৰিলে ভাল হয়, তেনেকুৱা কৰিলে ভাল হয়। কিন্তু সম্পূৰ্ণভাৱে মই অকলশৰীয়া আছিলোঁ সেই সময়খিনিত। আৰু তাৰপিছতে মই ৰেইকিৰ কথা গম পালোঁ, ৰেইকিৰ কথা মই পঢ়িবলৈ পালোঁ ফেচবুকত। পঢ়িবলৈ পাই মই তেনেকৈ কণ্টেক্ট কৰিলোঁ। কণ্টেক্ট কৰি পেলাই মই ৰেইকি শিকিলোঁ প্ৰথমতে। আৰু সেই সময়খিনিত মোৰ কি হৈছিলে, ৰাতি টোপনি আহিছিলে আৰু খুব বেছি ট্ৰেপেটাইটিছৰ মোৰ প্ৰব্লেম আছিলে। এনিটাইম মোৰ মূৰ বিষাই থাকে, গতিকে দিনত মই কাম কৰি আহি ৰাতি ভালকৈ মোৰ টোপনি নগৈছিলে। সেইবিলাক সমস্যাৰ কাৰণে মই মানে সদায় ভাবি থাকো যে এনেকুৱা এটা যদি বস্তু পালোহেঁতেন যিটোৰ জৰিয়তে মই নিজক সুস্থ কৰি ৰাখিব পাৰো, বা মই বেলেগৰ মাজৰ পৰা এটা ইচ্ছা আছিল মানে নিজকে হয় সুস্থ কৰি ৰাখিবলৈ। হয় হয়, সেইটো আছিলে মোৰ। আৰু তাৰপিছতে মই যেনেকৈ যিমানখিনি সম্ভৱ মই বিচাৰিবলৈ ধৰিলো। বিচাৰোঁতে ৰেইকিৰ কথা গম পালোঁ। গম পাই পেলাই মই প্ৰথম শিকিলোঁ। শিকি পেলাই মোৰ যিখিনি সমস্যা আছিলে, মানে ফিজিকেল প্ৰব্লেম আছিলে, মোৰ ট্ৰেপেটাইটিছৰ প্ৰব্লেমবিলাক আছিলে, সেই সমস্যাবিলাকৰ পৰা মই সম্পূৰ্ণভাৱে পৰিত্ৰাণ পালোঁ। আৰু পাই পেলাই মই ভাবিলোঁ যে যিহেতু মই নিজে ভাল পাইছোঁ, গতিকে মই ইয়াৰ যিমানখিনি আপগ্ৰেড কৰ্ছ আছে মই কৰাটো উচিত হ'ব আৰু মই বেলেগক শিকোৱাটো ভাল হ'ব। তেনেকৈ মই ৰেইকিত গ্ৰেণ্ড মাষ্টাৰশ্বিপ ল'লোঁ। গ্ৰেণ্ড মাষ্টাৰ লোৱাৰ পিছত মই এঞ্জেল হিলিঙো শিকিলোঁ। এঞ্জেল হিলিং শিকি মই মানুহক ট্ৰিটমেণ্ট কৰিবলৈ ল'লোঁ। ট্ৰিটমেণ্ট কৰিবলৈ যেতিয়া মানুহৰ ৰিজাল্টবিলাক বা ফিডবেকবিলাক মই ভাল পাব ল'লোঁ, তাৰপিছতে মই শিকোৱা আৰম্ভ কৰিলোঁ। আৰু শিকোৱাবিলাক এতিয়া সকলো অনলাইনতে কৰোঁ, যিহেতু এতিয়া পেণ্ডেমিক ছিটুৱেশ্যনটো হৈ আছে, সেইকাৰণে মই জুম কলত বা তেনেকৈ মানুহক শিকাওঁ, এটিউনমেণ্ট দিওঁ, আৰু তেওঁলোকে খুব ভাল ৰিজাল্ট পাইছে তাৰ পৰা। আৰু তাৰপিছত লাহে লাহে তেতিয়া আৰু আৰ্ট অফ লিভিঙৰ কৰ্চো মই কৰিলোঁ, কৰোণা যেতিয়া হৈ আছিল সেই অৱস্থাটোতেই। তাৰপিছত তেতিয়াও মোৰ শেষ হোৱা নাছিল যে মই আৰু কি কৰিব পাৰোঁ, ইয়াৰ পিছত আৰু কি আছে, সেই ভাৱটো মোৰ আছিলে। লগতে মই কিতাপ পঢ়িও যথেষ্ট ভাল পাওঁ,
কিতাপ পঢ়িবলৈ লৈছিলোঁ আৰু লাহে লাহে যেতিয়া আমাৰ আজিকালি অনলাইনত সকলোবোৰ সুবিধা থকা হ'ল, মই এমাজন কিণ্ডলত বুকছবিলাক কিনি পেলাই পঢ়িবলৈ ললোঁ। আৰু তেতিয়াই মই এটা মডালিটিৰ কথা গম পালোঁ যে এক্সেস বাৰ কনচিয়াছনেছ বুলি। আৰু এতিয়ালৈকে মই যিমানবোৰ মডালিটি শিকিলোঁ, মই মোৰ অভিজ্ঞতাৰ পৰা কওঁ যে এক্সেস বাৰ কনচিয়াছনেছ ইজ দ্য বেষ্ট মডালিটি। সেইটো আপুনি গুগলত চালেও পাব। এক্সেস বাৰ কনচিয়াছনেছৰ আমাৰ ফাউণ্ডাৰ গেৰি ডগলাছ হয় আৰু কো ফাউণ্ডাৰ ডক্টৰ ডেনিয়েৰ হয়, তেওঁলোক আমেৰিকাৰ হয়। আৰু সেই মডালিটিবিলাকে আপোনাৰ এৱাৰনেছটো ইমান বেছিকৈ আনি দিয়ে। তাৰ যিখিনি টুলছ আছে, টুলছখিনি ইউজ কৰি পেলাই আমি নিজকে খুব এৱেৰ কৰিব পাৰোঁ এক্সেছ কনচিয়াছনেছৰ জৰিয়তে। আৰু তাত বডি প্ৰচেছ কিছুমান আছে, লগতে আমাৰ ব্ৰেইনত 32টা বাৰ্ছ পইণ্ট আছে, সেই পইণ্টবিলাকত আমি বাৰ্ছ ৰান কৰিব পাৰোঁ আৰু খুব এটা সুন্দৰ ৰিজাল্ট পোৱা যায়। মই ভাবোঁ যে মানে প্ৰত্যেকজন মানুহেই শিকাটো উচিত। আমাৰ স্পিৰিচুৱেল মডালিটি বুলি ক'লে ৰেকি, আৰু যদি আমি প্ৰেক্টিকেল ছায়েন্সৰ ফালৰ পৰা গোটেইখিনি আহিব যাওঁ, এক্সেস বাৰ কনচিয়াছনেছ সকলোৱে শিকাটো উচিত। খুব খুব ভাল মডালিটি হয়। আৰু এতিয়া আমাৰ যুগটো এনেকুৱা ডিজিটেল যুগ হৈ পৰিছে যে আমি ক'ৰবাত গৈ পেলাই শিকিব নালাগে, আমি ঘৰত বহি থাকিয়ে সকলোবোৰ আমি কৰিব পাৰোঁ। গতিকে সেই সুবিধাবিলাক আমি ল'ব পাৰোঁ এতিয়া। গতিকে মই এনেধৰণেৰে নিজক সদায় মানে মটিভেট কৰিব চেষ্টা কৰিছিলোঁ বা এতিয়াও কৰি আছোঁ মই যিমানখিনি পাৰিছোঁ। আৰু যিমান পাৰোঁ মই সদায় নতুন নতুন কথা শিকিবৰ বাবে চেষ্টা কৰোঁ, যে আজি এইটো শিকিলোঁ এইটোৱে মোৰ কাৰণে শেষ বুলি মই নাভাবোঁ। ইয়াৰ পিছত আৰু কি আছে, ইয়াৰ পিছত কি আছে, এই ইচ্ছাটো আচলতে সকলো মানুহৰে থাকিব লাগে। যে আমি জীৱনত যিখিনি পাইছোঁ বা যিখিনি হেৰুৱাইছোঁ সেইখিনিৰ কথা আমি ভাবি থাকিব নালাগে কেতিয়াও। আমাৰ পাষ্টত যি হৈ গ'ল সেইবিলাকটো হৈ গ'ল, আমি কেতিয়াও চেঞ্জ কৰিব নোৱাৰোঁ। কিন্তু আমি আমাৰ প্ৰেজেণ্টটো ঠিক কৰিব পাৰোঁ। প্ৰেজেণ্ট মমেণ্টটো যদি আমি ঠিক কৰি ৰাখোঁ, তেতিয়াহ'লে আমাৰ ফিউচাৰটোৰ কথা আমি নভবাকৈ ঠিক হৈ যাব। হয়, জীৱনত প্ৰত্যাহ্বান আহে, প্ৰত্যাহ্বান হাওকে ল'ব পৰাটো এটা ডাঙৰ কথা। কিন্তু এই যাত্ৰাটোৰ এনেকুৱা এটা বিন্দু তুমি আহি পাইছা, তুমি পোহৰটো দেখা পাইছা আৰু বহু দূৰ যাবলৈ আছে। গতিকে জীৱনত এটা উদাহৰণ হ'ব পৰাকৈ মানুহে বহুত মানে বহুতখিনি কষ্ট কৰিব লগা হয়, বহুত দূৰ যাব লগা হয়। আৰু এনেকুৱা হয় যে যিখিনি মানুহৰ জীৱনত প্ৰত্যাহ্বান অকণমান বেছিকৈ থাকে, সেইখিনি মানুহে মানুহক বেছি সহজে আচলতে প্ৰভাৱিত কৰিব পাৰে, যদিহে তেওঁ জীৱনৰ প্ৰতি সদৰ্থ দৃষ্টিভংগী এটা লয়। আৰু তোমাৰ কথাখিনিত মই সেই দৃঢ়তাটো দেখিছো। তুমি পঢ়িছা, তুমি তেনেকুৱা মানুহৰ জীৱনৰ বিষয়ে জানিবলৈ যত্ন কৰিছা আৰু নিজৰ জীৱনটোক যিটো কল্যাণৰ অৰ্থে ব্যৱহাৰ কৰাৰ কথা মোৰ আগৰটো ভিডিঅ'ত ডক্টৰ ৰীতা চৌধুৰী বাইদেউ কৈছিল যে মানুহৰ কল্যাণৰ কাৰণে নিজৰ কামবোৰ কৰিব লাগে। তুমি সেইটো কৰিবলৈ লৈছা, তুমি ৰেগিয়ে শিকোৱা বা এক্সেস বাৰৰ কথাই কৈছা তুমি। এই কথাখিনিৰ গোটেই প্ৰথম কথাটোৱে হৈছে যি তোমাক সকাহ দিছে, যি তোমাক এটা এটা সাহস দিছে। আজি হয়তো তুমি তোমাৰ দেউতাৰ সাহস হ'ব পাৰিছা, এটা দিনত তোমাৰ দেউতাই তোমাক ধৰি লৈ গৈছিল, আজি তুমি তোমাৰ দেউতাৰ সাহস হ'ব পাৰিছা, তোমাৰ ভাইটিৰ সাহস হ'ব পাৰিছা। যিটো সময়ত তুমি কাৰোবাক তোমাৰ কাষত বিচাৰিছিলা, আজি তুমি বহুতৰ কাষত থিয় দিবলৈ চেষ্টা কৰিছা। মই ভাবোঁ জীৱনৰ এইটো এটা বৰ এটা সুন্দৰ কথা হৈ আছে তোমাৰ লগত। আৰু আমি সদায় এটা কথা চাব লাগে, মই এই কথাটো নিজৰ জীৱনতে সদায় পালন কৰিবলৈ যত্ন কৰোঁ যে আমাৰ মাজত কি নাই, এই তালিকাখন আমি বহুত বেছিবাৰ কৰি থাকোঁ। দিনটোৰ বিভিন্ন সময়ত এই তালিকাখন আমি মনৰ মাজত কৰি থাকোঁ। কিন্তু যদি দিনটোত এবাৰলৈও আমাৰ হাতত কি আছেটো আমি বিচাৰ কৰোঁ, তেতিয়া আমাতকৈ ধনী মানুহ যেন কোনো নাই আমাৰ এনেকুৱা লাগিব। আৰু জ্যোতিকা, তুমি হয়তো এই কথাটো তুমি নিজৰ জীৱনত
প্রয়োগ করবলে কোনোবাখানে সক্ষম হয়েছা তোমালে মো বহুত বহুত বেশ আর শুভকামনা থাকি তোমার আজি কথা পাতো আহক এই কথাখিনি কোৱাৰ পিছত এই যে তুমি কবলে খুব বিচাৰিছিলা আৰু মই ভাবো এই কথাখিনি যিখিনি দৰ্শকে শুনি আছে সেইটো এটা সাহস এটা কথা আমি দুইখন ভৰিৰে যি সময়ত খোজকাঢ়ি ফুৰো যি সময়ত ল'ৰাটো বা ছোৱালীজনীয়ে ঠোক থপাকৈ খোজ দিয়ে সেই সময়খিনিতে তুমি তুমি জীৱনৰ প্ৰত্যাহ্বান চিনি পাব লগা হৈছিল তোমাৰ চেতনা বা তোমাৰ মনত সেই কণমানি শিশু অৱস্থাতে তুমি গম পাইছিলা যে পৃথিৱীখনত তোমাৰ কাৰণে এটা প্ৰত্যাহ্বানে বাট চাই আছে আৰু সেইখিনি সময়ৰ পৰা আজিৰ তাৰিখলৈকে তুমি সেই প্ৰত্যাহ্বানৰ সৈতে যুদ্ধ কৰি কৰি আজি তুমি সেই প্ৰত্যাহ্বানক তুমি ক'ব পাৰিছা যে তুমি তোমাৰ যিখন ভৰি সেইখন খুলি থৈ তুমি থাকিব পাৰিছা তুমি সেইখন কেতিয়াবা কেতিয়াবা নহয় মানে কথাটো এনেকুৱা হৈ গ'ল যে বাহি কৃত্ৰিম কিবা এটাৰ আশ্ৰয় নোলোৱাকৈ তুমি তোমাৰ যি অবয়ব সেই অবয়বটোৰ সৈতে তুমি সসন্মানেৰে তুমি জীৱনত এতিয়া শিকিছা ইয়াৰ পিছত আৰু জ্যোতিকা পিছলৈ ঘূৰি চোৱাৰ কোনো কথাই নাহে মই যিসকল দৰ্শকে চাইছো তেখেতসকলকো এই কথাটো কৈছো আমাৰ জীৱনত বহুত কিবা কিবি নাই আজি জ্যোতিকাই মানুহে দেখা কয় জ্যোতিকাৰ ভৰিখন নাই কিন্তু আমাৰ মনবিলাকত কিমান কি কি নাই শান্তি নাই সুখ নাই কিবা নাই আশা নাই সপোন নাই কিমান নাই লগত আমি থাকো কিন্তু আছেবোৰ আমি বিচাৰিবলৈ পাহৰিয়ে গৈছো যদি আছেবোৰ বিচাৰিব পাৰো তেতিয়াহ'লে নথকাবোৰ লাহে লাহে অদৃশ্য হৈ যাব আজি তোমাৰ এই কথাখিনি কোৱাৰ পিছত এতিয়া তোমাৰ কেনেকুৱা লাগিছে এই কথাটো মোক কোৱাচোন মই সকলোকে মোৰ কথাখিনিকৈ এইটোৱে তেওঁলোকক মই জনাব বিচাৰিছিলোঁ যে যিকোনো পৰিস্থিতি আহিলেও মানুহে কেতিয়াও ভাগি পৰিব নালাগে সদায় পৰিস্থিতিৰ সৈতে আমি মোকাবিলা কৰাৰ চেষ্টা কৰিব লাগে আজিৰ কথা পাতো আহকত জ্যোতিকাই মনৰ কথাখিনি ক'লে মই আজি শুনিলো আৰু এনেকৈ আপোনালোকৰ মনৰ কথা আপোনালোকে ক'ব পাৰে মোৰ কথা পাতো আহকত লৈ আহিছিল নিবেদিতা যি হঠাতে দুই চকুৰ তেওঁ দৃষ্টি নোহোৱা হৈ গৈছে কিন্তু মনৰ পোহৰ ইমান তীব্ৰ যে আজি নিবেদিতাই বহুতো পোহৰ দেখুৱাইছে জুলি আহিছিল ইমান মেধাৱী ছাত্ৰীয়ে হঠাতে হাত নোহোৱা হৈ গ'ল আৰু হাত দুখন নোহোৱা হোৱাৰ পিছত আজি জুলিয়ে কি কৰা নাই শৰ্মিষ্ঠা প্ৰীতম নামটোৱে এটা ডাঙৰ পৰিচয় আজি কিমানক প্ৰভাৱিত কৰিব পাৰিছে মইতো ভাবো ঈশ্বৰৰ বা ভাগ্যৰ বহুত বেছি মৰম থাকে সেইখিনি মানুহলৈ যি এটা প্ৰত্যাহ্বানৰ সৈতে যুদ্ধ কৰি সাহসেৰে মূৰ থিয় কৰি থাকে তেখেতসকলক মোৰ কোনোবা ক্ষেত্ৰত ভাগ্যৱান যেনেই লাগে কাৰণ তেখেতসকলৰ জীৱনে বহুত মানুহক প্ৰভাৱিত কৰিব পাৰে সদৰ্থক দৃষ্টিভংগীৰে জীৱনটোক চাবলৈ শিকাব পাৰে জ্যোতিকা তোমাৰে মোৰ শুভকামনা থাকিল মই আকৌ কৈছো সেই বিন্দু সেই পোহৰৰ বাটটো বিচাৰি পাইছা এতিয়া কিন্তু যাবলৈ বহুদূৰ বাকী আছে বহুদূৰ যাব লাগিব আৰু বহুতক সেই পোহৰৰ ফালে আনিব পাৰিব লাগিব যিখিনি সময় পাৰ কৰি আহিলা সেই সময়খিনি জীৱনৰ কাৰণে সদায়ে মোহনীয়া সময় সদায়ে এটা শিক্ষা সদায়ে এটা ধুনীয়া সময় যি তোমাক সাহসী কৰিলে যি তোমাক শক্তিশালী কৰিলে আৰু এতিয়া সেই শক্তি বা সেই সাহস বা সেই পোহৰ মানুহৰ মাজলৈ লৈ যোৱাৰ দায়িত্ব তোমাৰ আছে তোমালৈ মোৰ বহুত বহুত শুভকামনা থাকিলে আকৌ কেতিয়াবা লগ পাম নিশ্চয় ধন্যবাদ বা এখন মঞ্চ দিয়াৰ বাবে বা মোৰ কথাখিনি উপস্থাপন কৰিবলৈ মোক এই সময়খিনি দিয়াৰ বাবে বহুত ধন্যবাদ ভালে থাকা প্ৰিয় দৰ্শক আজিৰ কথা পাতো আহকত জ্যোতিকাৰ মনৰ কথা শুনিলে যদি আপোনালোকৰ কিছু কথা থাকে এনেকুৱা নহয় যে মানুহৰ কেৱল দুখ হুমুনিয়াহবিলাক খাবতিয়ে জীৱন আগবাঢ়ে দুখ হুমুনিয়াহৰ পিছত জীৱনৰ পোহৰ যে বিচাৰি উলিয়াব পাৰিছে তেনেকুৱা জীৱনবিলাক সদায় বৰ আকৰ্ষণীয় হয় গতিকে আপোনালোকৰ জীৱনবিলাকৰ যদি তেনেকুৱা ধৰণৰ পোহৰ মই এটা যাত্ৰাৰ কথা আপোনালোকে ক'ব বিচাৰে মনৰ মাজত লৈ থকা কথাবোৰ ক'বলৈ বিচাৰিব পাৰে তেতিয়াহ'লে কথা পাতোঁ আকৰ্ষত আপোনালোকৰ সৈতেও কথা পাতিবলৈ মই বিচাৰিম আজিলৈ আহিছোঁ ধন্যবাদ